নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল ডিম্পী ডায়েৰী চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আজি মই ভিডিঅ' কিহৰ ওপৰত দিম আজি আপোনালোকক মই সহজতে কেনেকৈ ফেব্ৰিক কৰি এযোৰ কাপোৰ বনাই উলিয়াব পাৰি সেয়াই দেখুৱাবলৈ চেষ্টা কৰিম আচলতে আপোনালোকে দেখিছে ইতিমধ্যে মই কাপোৰ এযোৰ পিন্ধি আছোঁ এইযোৰ কাপোৰ মই নিজেই ফেব্ৰিক কৰা কাপোৰ আহকচোন তেন্তে পলম নকৰি কেনেকৈনো এই কাপোৰযোৰ পিন্ধাৰ উপযোগী কৰি তুলিলোঁ চাওকহি কাপোৰযোৰ কৰিবলৈ মই এনেকৈ মৌৰাকেইটা প্ৰথমতে অংকন কৰি লৈছোঁ যদিহে আপুনি ছবি অঁকাত ভাল তেন্তে আপুনি এনেদৰে অংকন নকৰিও পাৰে কৰিব কিন্তু মোৰ দৰে যদিহে তেন্তে এনেকৈ অংকন কৰি ল'ব লাগিব এতিয়া গোটেইকেইটা সমান চাইজৰ হ'ব এনেকৈ অংকন কৰি লৈছোঁ তাৰপিছত মই ইয়াৰ বাবে কালাৰৰ বাবে লৈছোঁ ইয়াতে এয়া কালাৰ লৈছোঁ মই এইকেইটা ফেব্ৰিক ৰয়েল কালাৰকেইটা মই লৈছোঁ ইয়াতে মই ব্যৱহাৰ কৰিছোঁ পিংক কালাৰ গল্ডেন কালাৰ আৰু লাইনিঙৰ বাবে ব্লেক কালাৰ ব্যৱহাৰ কৰিছোঁ বৰ্ডাৰত আৰু তাৰপিছত ৰেড কালাৰ ব্যৱহাৰ কৰিছোঁ এইকেইটা কালাৰে মই কৰিছোঁ আৰু ইয়াৰ বাবে ব্ৰাছ লৈছোঁ মই এইটো থ্ৰী ছাইজৰ ব্ৰাছ ফিল আপ কৰিবলৈ আৰু এইবোৰ মই বৰ্ডাৰত কৰিবলৈ এইটো জিৰ' চাইজৰ ব্ৰাছ লৈছোঁ মই এতিয়া মই আপোনালোকক কেনেকৈনো মই সহজতে ফেব্ৰিক কৰিলোঁ সেয়া দেখুৱাবলৈ চেষ্টা কৰিম আহকচোন তেন্তে আগতে মই পিংক কালাৰে এইখিনি ফিল আপ কৰি লৈছোঁ এনেকৈ নিজে কিবা এযোৰ কৰিলে কৰি পেলাই পিন্ধিলে খুবেই ভাল লাগে আৰু কাপোৰযোৰ আপোনালোকে দেখিছেই খুবেই ভাল লগা হৈছে অকণমান সময় লাগে আচলতে যিকোনো এটা বস্তু ভালকৈ বনাবলৈ দুবাৰ দুবাৰ দিব লাগে কাৰণ নহ'লে ৰংটো পাতল হয় সেইবাবে ফাৰ্ষ্ট টাইম মই এনেকৈ এবাৰ পাতল কৰি দি দিছোঁ নেক্সট টাইম যেতিয়া দিওঁ তেতিয়া সুন্দৰকৈ মিলাই দিছোঁ আপোনালোকে যেনেকৈ সহজ পায় তেনেকুৱা সুবিধামতে কৰিব মই গোটেইখিনি ফিল আপ কৰি ল'ম এয়া মোৰ পিংক কালাৰখিনি ফিল কৰা হৈ গ'ল আচলতে সম্পূৰ্ণ হোৱাৰ পিছতে ধৰিব পৰা হ'ব বস্তুটো কেনেকুৱা হয় দেখিবলৈ গতিকে এতিয়া মই ইয়াতে বাকীখিনি কালাৰ কৰিম চাই থাককচোন আপোনালোকে জনিলা ঝুকিলতা ফুলৰে পাহি শুনিছিলা কৰি য গল্ডেন কালাৰৰ কাম কৰিবলৈ লৈছো উজনিৰে বুকুতে চলিছে নমনীৰে ধুমুহা মোৰ মনতে বনিছে মোৰ মন ভৰিছে দেখিলো তোমাক মই নাথাকো বাৰু লাগিব লাগিব তোমাকে জনে চনে মোৰ ভুকু ধুম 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 ধুমুৰা মোৰ মনতে ভৰিছে ধু মুগা মোৰ বৰঙে বলিছে এয়া দেখিছে কিমান সুন্দৰকৈ মৰা দুটা অংকন কৰা হৈ গ'ল নিশ্চয় আপোনালোকৰ ভাল লাগিছে আশা কৰোঁ যদি আপোনালোকেও বিচাৰে এনেকুৱাকৈ সুন্দৰকৈ কম খৰচতে ফেব্ৰিক কৰি এযোৰ কাপোৰ ঘৰতে তৈয়াৰ কৰিব পাৰে কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত জনাব ভিডিঅ'টি আৰু যদিহে ভিডিঅ'টি ভাল লাগিল তেন্তে শ্বেয়াৰ কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ওচৰতে থকা বেল বাটনটো হিট কৰি দিব যাতে মই বনোৱা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে প্ৰথমতে পায় আজিলৈ ইমানতে এৰিলোঁ পুনৰ এটি নতুন ভিডিঅ'ৰে আপোনালোকক লগ পোৱাৰ আশাৰ